এজন বিশেষ ব্যক্তিৰ স্মৃতিত ৰোপণ কৰা হল 100 গছপুলি। কেৱল ৰোপণেই নহয়, প্ৰতিপালনৰো দায়িত্ব ললে এখন বিদ্যালয়ে। বাক্সাৰ বৰমাৰ হাউকুচি বাদুলিপাৰা মিলন মধ্য ইংৰাজী বিদ্যালয়ে ললে বিশেষ পদক্ষেপ। বিদ্যালয়খনৰ প্ৰতিষ্ঠাপক তথা অঞ্চলটোৰ বিশিষ্ট সমাজকৰ্মী ৰতন আলী পাটগিৰিৰ তৃতীয় স্মৃতিত ৰোপণ কৰা হল 100টাকৈ মূল্যৱান গছপুলি। সম্প্ৰতি গোলকীয় উষ্ণতা বৃদ্ধিয়ে ভয়াৱহ ৰূপ ধাৰণ কৰিছে। গছপুলি ৰোপণ কৰি পৰিৱেশ সজাগতাৰ বাবে লোৱা হয় এই পদক্ষেপ। মৃত্যু দিৱসত অন্য কাৰ্যসূচী গ্ৰহণ কৰাৰ পৰিৱৰ্তে বিদ্যালয় কৰ্তৃপক্ষই গ্ৰহণ কৰে এই ব্যতিক্ৰমী পদক্ষেপ। বিদ্যালয় চৌহদৰ লগতে অঞ্চলটোৰ বিভিন্ন স্থানত ৰোপণ কৰে 100 জোপা গছপুলি। উক্ত গছ ৰোপণ কাৰ্যসূচীত উপস্থিত থাকে বি এছ মিলন এম স্কুলৰ প্ৰাক্তন প্ৰধান শিক্ষক সমাজকৰ্মী আলী আহমেদ। লগতে উক্ত অনুষ্ঠানৰ আধ্যৰে বি এছ মিলন এম স্কুলৰ প্ৰধান শিক্ষক আকিদুল ইছলামে। আনহাতে অনুষ্ঠানটোত সহযোগ কৰে বি এছ মিলন এম স্কুলৰ সভাপতি নাছিম আলীৰ লগতে স্কুলখনৰ প্ৰতিষ্ঠাপক সম্পাদক আমিৰ আলীক, বাদুলিপাৰা মছজিদ সমিতিৰ সম্পাদক হবিবুৰ ৰহমান উপস্থিত থাকি গছপুলি ৰোপণ কৰে। ৰোপণ কাৰ্যসূচীত বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীৰ লগতে ছাত্ৰ ছাত্ৰীসকল উপস্থিত থাকে। আমি আমাৰ এজন সমাজকৰ্মী, তেখেতৰ কথা আমাৰ প্ৰত্যেকৰে মনত আছে। আমি মৃত্যু পৰ্যায়লৈকে তেখেতক পাহৰিব নোৱাৰোঁ। আৰু তেখেত ৰতন আলী পাটগিৰি, যাৰ নামটো ক'লে প্ৰত্যেকে অনুভৱ কৰে যে দুখীয়াৰ সৈতে থিয় দিয়া, দুখীয়া মানুহক সহায় কৰা আৰু শৈক্ষিক দিশত নতুনকৈ জাগৰণ আনিবলৈ চেষ্টা কৰা এজন মানুহ ৰতন আলী পাটগিৰি। আৰু বিভিন্ন পৰিয়ালত গৈ গৈ ল'ৰা ছোৱালীক পঢ়াৰ বিষয়ে তেখেতে উৎসাহ দিয়া, আৰু তেখেতে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানত জড়িত হৈ থকা, বিদ্যালয়খনক বহুত ভাল পাইছিল তেখেতে। নিজৰ অফিচত যিমান ডিউটি কৰিছিল সিমানখিনিয়ে প্ৰায় ডিউটি আমাৰ বিদ্যালয়ত কৰিছিল। আৰু নিজৰ হাতৰ পৰাও কেতিয়াবা পইচা খৰচ কৰি আমাৰ চৰকাৰী অনুষ্ঠানত সহযোগ কৰিছিল। তেওঁক জীয়াই ৰখাৰ স্বাৰ্থতে এই পদক্ষেপ, তেওঁক জীয়াই আমাৰ মাজত যাতে তেখেতে জীয়াই থাকে আৰু তেখেতৰ কথা যাতে মনত ৰাখে আৰু তেখেতৰ নিচিনা যাতে আমি হ'ব পাৰোঁ, হ'বলৈ চেষ্টা কৰোঁ, আৰু সেনেকুৱা এটা আশা ৰাখি আমি তেখেতৰ মৃত্যুবাৰ্ষিকী উপলক্ষে আমি এই কাৰ্যসূচী হাতত লৈছোঁ। কিমান গছপুলি ৰোপণ কৰা? আমি 100ডাল গছপুলি ৰুম বুলি ভাবিছোঁ। এইসমূহ গছপুলি ক'ত ৰোৱা হ'ব? আমি বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আমাৰ গাঁও দুখনৰ, যেনে আমাৰ বিদ্যালয়, আমাৰ মছজিদ, মাঠ, আমাৰ কবৰস্থান, আৰু আমাৰ এখন জাতীয় বিদ্যালয়ো আছে তেখেতে প্ৰতিষ্ঠা কৰা। গতিকে এই অনুষ্ঠান আৰু যিখিনি আছে প্ৰত্যেকতে আমি 100 জোপা গছ সম্পূৰ্ণৰূপে ৰুম বুলি আমি ভাবিছোঁ আৰু ইয়াক প্ৰতিপালন কৰি জীয়াই ৰাখিম বুলিও ভাবিছোঁ। প্ৰতিপালনৰ ব্যৱস্থাও ল'ম আমি সকলোৰে সহযোগত, যাতে ই আজি ৰুই শেষ কৰিলেও নহ'ব, ই যাতে থাকি যায় স্মৃতি হিচাপে,